এই যে বেদৰ কথা কোৱা হ'ল তুমি জানিব বিচাৰিছা বেদে কাৰ কথা কৈছে মই বিনে বেদে কিছু আন নৱসানে চাৰিও বেদৰৰ তত্ত্ব অৰ্থ এহি মানে বেদে মোৰ বাহিৰে বেলেগ কাৰো কথা কোৱা নাই বেদে কেৱল মোৰ কথা কৈছে উধৱ আৰু সেই বেদৰ তত্ত্ব পদ্মকল্পত মই ব্ৰহ্মাদেৱক প্ৰদান কৰিছিল আৰু ব্ৰহ্মাদেৱে তেওঁৰ পুত্ৰ নাৰদক ক'লে নাৰদে চাৰি সিদ্ধক ক'লে চাৰি সিদ্ধৰ পাছত নাৰদৰ পাছত মহামুণি ব্যাসদেৱে লাভ কৰিলে ব্যাসদেৱৰ পাছত তেওঁৰ পুত্ৰ শোকগুৰুৱে লাভ কৰিলে আৰু শোকগুৰুৰ পাছত পৰীক্ষিতৰ দ্বাৰা আমি সমস্ত জনা কলিৰ মলমতী মনুষ্যই এই বেদৰ তত্ব আমি জানিবলৈ সক্ষম হ'লোঁ তাকে সেই আঠডাল দৰ্শন কৰিলে যে ব্ৰহ্মাই মনোদ প্ৰথম প্ৰথম প্ৰকাশ কৰিলে তাৰপাছতে সেই তত্বটো শব্দ ঋষিয়ে লাভ কৰিলে তাৰপাছত দেৱতাসকলে তাৰপাছত অসুৰসকলে তাৰপাছত সিদ্ধসকলে তাৰপাছত নাগসকলে আৰু অনন্তৰে বেদকো মনুষ্য পাইলে লাঘ একেবাৰে শেষত আমি মনুষ্যসকলে বেদৰ তত্ত্বটো লাভ কৰিবলৈ সক্ষম হ'লোঁ কিন্তু উধৱ তুমি শুনা যাৰ যেনমতি কৰ বেদক ব্যাখ্যান নিজ অৰ্থভ ভকতি ক তেজীবো জৈ আন আত্মাৰ স্বধৰ্ম আছিল কৃষ্ণক চিন্তা কৰা কিন্তু তাকে নকৰি গুণৰ ইচ্ছাই অৰ্থাৎ শত গুণ ৰজগুণ তমগুণ এই তিনি গুণ অনুসৰি জীৱবিলাকে নিজৰ চিন্তাখিনিৰে এই সংসাৰখনত গৃহস্থী ধৰ্ম পালন কৰিবলৈ চিন্তা কৰিলে চেষ্টা কৰিলে এতিয়া প্ৰকৃততে তিনিওটা গুণ আমাৰ সকলোৰে লগতে আছে ভকতৰ লগতো তিনিটা গুণ আছে অভকতৰ লগতো আছে বাপৰ লগতো আছে আইৰ লগতো আছে নামঘৰত থাকোঁতেও তিনিটা গুণেই আছে ঘৰত সিদ্ধ ৰন্ধন কৰি থাকোঁতেও তিনিটা গুণ আছে পথাৰত হাল বাই থাকোঁতেও তিনিটা গুণেই আছে কাৰোবাৰ লগত কাজিয়া কৰি থাকোঁতেও একে তিনিটা গুণেই আছে এতিয়া কথাটো হ'ল কাৰোবাৰ লগত কাজিয়া কৰোঁতে ৰজ গুণ প্ৰধান হৈ থাকে তেতিয়া সত্ৰ গুণটো মনে মনে বহি থাকে তম গুণৰ প্ৰাধান্যৰ বাবে ৰজগুণ প্ৰধান হৈ কাজিয়া পেচালৰ মাজত লিপ্ত হ'ব লগা হয় অন্যহাতেদি আজি যে আমি নামঘৰলৈ আহিলোঁ এই বাট চৰাৰ সন্মুখতে আইসকল বাপসকলে কৃষ্ণ বুলি কৈ যেতিয়া সেৱাভাগ নিবেদন কৰি দিয়ে বোলে কৃষ্ণ বাপ পালেহি বাটত আহি থাকোঁতে দুজন তিনিজন যেতিয়া একেলগে আহিছিলোঁ তেতিয়া আমি কি পাতি পাতি আহিছিলোঁ কথা বোলে সেই ৰা নাহিলে নহয় কাৰণেহে আহিছোঁ বোলে কেলে সেইদিনা নিমন্ত্ৰণ কৰিবলৈ গ'ল কিন্তু আমাৰ ঘৰত নিমন্ত্ৰণটো নিদিলে মাত্ৰ ফোন কৰিহে জনালে জনালে গতিকে তেওঁলোকৰ ঘৰলৈ যাব পাৰিল যেতিয়া দুটা পদূলিহে ইফালে আমাৰ ঘৰটোনো কিয় নোসোমালে তাকে তেওঁ নগ'লে বেয়া হ'ব বুলি আহিলোঁ আৰু তাৰমানে সেইখিনিতে তমগুণ আৰু ৰচগুণটো যোগ হৈ আছিল যিমানেই ৰজগুণ তমগুণ যোগ হৈ নাথাকিলেও কিয় বাট চৰাৰ সন্মুখত আহি যেতিয়া সেউকীসকলে কৃষ্ণ বাপ আহক চৰণখন ধোৱাই দিওঁ বুলি কৈ দিয়াৰ লগে লগে শতগুণ ৰজগুণ একেবাৰে মনে মনে তললৈ বহি দিয়ে আৰু শতগুণটো ওপৰলৈ আহে ৰজগুণ আৰু তমগুণ মনে মনে তললৈ মূৰটো ধুৱাই দিয়ে কাণ মূৰ পেলাই দিয়ে আৰু তেতিয়াই তেওঁ মুখত এটা মিচিকিয়া হাঁহি ওলাই পেলাই কৃষ্ণ বাপ আপোনাৰ হ'বৰ কৃপাত পালোহি আৰু এইবুলি সেই বাপজনৰ সৎগুণ প্ৰধান হৈ নামঘৰৰ ভিতৰলৈ সোমাই আহে তাৰমানে থাকোঁতে কিন্তু তিনিওটাই আছে এতিয়া নামঘৰত আমাৰ সতগুণ প্ৰধান হৈ আছে একেজন মানুহকে আমি বিভিন্নজনে কৃষ্ণ বুলি কৈছোঁ কিন্তু কিবা প্ৰকাৰে যদি বাটত নকৰিবলগা কৰ্ম এটাৰ বিষয়ে তেওঁৰ নামটো আহি যায় মই জানিছিলোঁ সেইজনে ভাগত পঢ়িলে কিটো হ'ব নাম প্ৰসংগ কৰিলে কিটো হ'ব তাৰ স্বভাৱটো মই আগতেই জানো তেনেকুৱা সেইটো এইটো আপোনা আপুনি আমাৰ মনলৈ আহি যায় তেতিয়া সেইটো এতিয়া যিটো গুণ বিজ্ঞানৰ ভাষাত চেতন আৰু অৱচেতন মনেৰে চেতন মনত সুপ্ত হৈ থকা অৱচেতন মনত সুপ্ত হৈ থকা চিন্তাটো চেতন মনত জাগৃত হৈ আছে এতিয়া আৰু এতিয়া জাগৃত হৈ থকা চিন্তাটো অৱচেতন মনত পৰিৱেশ পৰিস্থিতি সাপেক্ষে কিন্তু এদিন অচেতন হৈ থাকে সুপ্ত হৈ যায় এতিয়া জাগৃত হৈ আছে শতগুণ কাৰণ আমি পৰিৱেশটো কৃষ্ণ নাম পাই আছোঁ কিন্তু ঘূৰি যাওঁতে যদি হঠাৎ এক্সিডেণ্ট এটা কাজিয়া পেচাল হৈ থাকে তেতিয়া কি হ'ব সেইজন যদি ব্যক্তি চিনাকি হয় তেওঁ যদি প্ৰকৃততে ভাল গুণ হয় তেতিয়া কি বুলি ক'ম বোলে এইজনে কিন্তু এনেকুৱা এটা কৰ্ম কৰিব নালাগে আমাৰ মনে নকয় গতিকে আপোনালোকে কথাটো কওকচোন বাৰু কি হ'লনো মই বুজি লওঁ এই বুলি হয়তো ভাল চিন্তাৰ ব্যক্তিজনে তেনেকৈ ক'ব ভকতৰ তিনিটা ভাগ চাৰিটা ভাগ আছে অধম মধ্যম উত্তম অতি উত্তম তেনেকৈ আমাৰ চিন্তাখিনি আহিব আৰু বৰ্তমান ভাগৱতৰ প্ৰদবন্ধে ক'লে যে নিজ অৰ্থ ভকতিক তেজী বুজৈ আন জীৱৰ স্বধৰ্ম আছিল কৃষ্ণক চিন্তা কৰা কিন্তু তাকে নকৰি আমি কি কৰিলোঁ কৰ্ম ইন্দ্ৰীয়বিলাকৰ মাজত আসক্তি হৈ আমি সেই পথেৰেহে জীৱনটো আগবঢ়াই নিবলৈ চিন্তা কৰোঁ তাৰমানে পাঁচ মিনিট গুৰু সেৱা কৰোঁ বাকী গোটেই দিনটো বেলেগ কথা ভাবি থাকোঁ বেলেগ কৰ্ম কৰি থাকোঁ গুৰু সেৱা কৰোঁতে পাঁচ মিনিটহে দিওঁ যেনে তেনে চাকি গছ নজ্বলালে নহয় ঘোষা জোকা নাগালে নহয় কাৰণেহে গাওঁ কিন্তু ঘোষা জোকা আশ্ৰয় কৰি থাকোঁতেও চিন্তাটো ক'ত থাকে জানে ঘোষা জোকা গাই যেতিয়া ওলাই আহে তেতিয়া আইগৰাকী কি বুলি মাতে বাৰু বাপ জানে প্ৰায়ে হয় আপোনালোকৰ হয় নহয় নাজানো বোলে শনে হেৰা হনে হেৰা বোলে কি হলনো ইমান চিঞৰি আছে যে আইগৰাকী একদম পাছফালৰ পৰা চাদৰৰ আগেৰে হাতখন মচি মচি ওলাবহি অ এতিয়া মোৰহে কিবা হল বোলে অ তো ইমান ডাঙৰ ডাঙৰকে চিঞৰিছে তুমি নুশুনিলা নেকি বোলে কি এই মাছ বেপাৰীটোৱে বেল দি আছিলে পদূলি মুখত বোলে মই নুশুনিলো আপুনিনো কেনেকে শুনিলে কেতিয়া শুনিলে বোলে মই গুৰু সেৱা কৰি থাকোতে শুনিলো তাৰমানে আমাৰ গুৰু সেৱা কৰা নিয়মবিলাক তেনেকুৱা মাছ বেপাৰীটো যাবই এতিয়া উপায় নাই যেনে তেনে চাকি গছ ওলাই ৰ ৰ ৰ এইটোৱে হ'ল কলিৰ মনুষ্য আমাৰ অভ্যাসটো এনেকুৱা হৈ আছে সেইকাৰণে বাপেক বা কথাখিনি নোহোৱাটো নহয় হয়েই বাৰু নোহোৱাটোহে আচৰিত কথা এনেকুৱাতো নোহোৱাটোহে আচৰিত কথা আচলতে হ'বই লাগে এইবিলাক কাৰণ এইটোৱে হ'ল কলিৰ যুগ ধৰ্ম আৰু গুৰুজন বস্তুৱে আমাক ক'লে ক'লে যে কোনো কোনো ঋষিমুনিয়ে ভাগৱত পঢ়ি ক'লে যজ্ঞ কৰা ব্ৰত কৰা দান কৰা কোনো কোনো ঋষিমুনিয়ে ভাগৱত পঢ়ি ক'লে বেদতত্ব জানি বুজি লৈ ক'লে ক্ষুদ্ৰ ক্ষুদ্ৰ দেৱতাক পূজা কৰা তীৰ্থ ক্ষেত্ৰত স্নান কৰা কোনো কোনো ঋষিমুনিয়ে ক'লে বেদে হেনো কৈছে জ্ঞানমাৰ্গত গতি কোনো কোনো ঋষিমুনিয়ে ক'লে বেদে হেনো কৈছে কৰ্মমাৰ্গত গতি প্ৰভু তুমি মোক কোৱাচোন ইয়াৰ প্ৰকৃততে উত্তৰটো কি তেতিয়া কৃষ্ণদেৱে ক'লে গুণৰ ইচ্ছাই বুজে জাৰ যেন মতি এইবিলাক হ'ল কেৱল গুণৰ ইচ্ছা দুৰ্যোধনেও এজোপা প্ৰাৰ্থনা গাইছে নহয় যে যুধিষ্ঠিৰক তুমি ইমান ধাৰ্মিক কৰি দিলা মোকনো গ'লে ইমান অহংকাৰী কৰি দিলা এই বুলি দুৰ্যোধনে কৃষ্ণৰ চৰণত সেৱা নিবেদন কৰিছে যে হৃদস্থিত কুয়া তুমি যেন কৰাই বাহা স্বামী কেশ কৰিব নহয় তুমি মোৰ হৃদয়তে আছা যুধিষ্ঠিৰ হৃদয়টো তুমি আছা মোৰ হৃদয়টো তুমিয়ে আছা গতিকে তুমি তেওঁক ধাৰ্মিক কৰি দিলা মোক অহংকাৰী কৰি দিলা মোৰ দুখ নাই এইটো তোমাৰহে দুখ এতিয়া সেইটোকে আমিও পালন কৰিব লাগিব তাৰমানে আমাৰ দুখ নহয় কৃষ্ণৰহে দুখ এইটো কিন্তু ভগৱন্ত পুৰুষে অৰ্জুনৰ আগত কৈছে যে মই আত্মা মই কৰ্তা হয় হৃদয়ত থাকি হাতখনক শক্তিটো মইহে দিওঁ আকৌ চকুকেইটা দেখিব পৰা শক্তিটো মইহে দিওঁ মুখেৰে কথা ক'ব পৰা শক্তিটো মোৰ পৰাহে যায় মই কৰ্টা কিন্তু মই কৰ্তা নহয় আকৌ সকলোখিনি মই কৰাই থাকোঁ কিন্তু মই আকৌ কৰ্টা নহয় তাৰ পাছত কৈছে যে মুখখনেৰে যিবিলাক খোৱা যায় আহাৰ সকলোবিলাক মই খাওঁ কিন্তু মই ভোকটা নহয় সেইখিনিতে ৰহস্যটো আছে কৃষ্ণ দত্ত হৃদয়ত থাকি গোটেইখিনি তেওঁহে খাই থাকে আমি দি থাকোঁ তেওঁ খাই থাকে আৰু তথাপিতো ভগৱন্তই কৈছে মই কিন্তু ভোগটা নহয় ভোগ কৰাজন মই নহয় মই খাওঁ কিন্তু ভোগ কৰাজন মই নহয় ভোগ কৰাজন হ'ল লোভ মোহৰ বশৱৰ্তী হৈ আমি যিটো গ্ৰহণ কৰোঁ কৃষ্ণই কৈছে অৰ্জুনৰ আগত যে ৰক্ত আহাৰ মই গ্ৰহণ নকৰোঁ সঁচা তাৰপাছতো আমি ৰক্তৰঞ্জিত আহাৰ যদি দি থাকোঁ ভগৱন্তই সেইখিনি নাখায় সেইকাৰণে ভগৱন্ত ভোকা নহয় ভোকা বেলেগ তাৰমানে তাৰপাছতে যিবিলাক কৰাই থাকে ভগৱন্তই কৈছে ভকতৰ দৰ্শনৰ বাবে তুমি সদায় হাবিলাস হৈ থাকা হাবিয়াস কৰিব লাগিব কেনেকৈ চকু দুটাৰ কৰ্ম কৃষ্ণৰ মূৰ্তিটো দৰ্শন পোৱা মাত্ৰকে শিৰটোৰ কৰ্ম সেৱাভাগ নিবেদন কৰা সাধ দুখনৰ কৰ্ম এনেধৰণে আগবঢ়াই দিয়া মনৰ কৰ্ম কৃষ্ণ বুলি ভাবি দিয়া মুখখনৰ কৰ্ম ভাবি দিয়া বাক্যটো শব্দটো মুখেৰে ওলাই অহা জিভাখনে উলিয়াই দিয়া গতিকে দহটা ইন্দ্ৰিয়ৰ কৰ্ম শাস্ত্ৰসন্মতে যদি নহয় তেতিয়াহ'লে কৃষ্ণই সেই তত্বটোকে প্ৰকাশ কৰিছে সকলোখিনি ময়ে কৰাই থাকোঁ কিন্তু মই আকৌ কৰ্তা নহয় কাৰণ কৰিছা তুমি নিজেহে এলদিন মই খাবলৈ নাই কোৱা মাছ মাংস মই খাবলৈ নাই খোৱাতো তুমি নিজৰ ইন্দ্ৰিয়ৰ বশৱৰ্তী হৈ লোহ মোহৰ বশৱৰ্তী হৈ খাইছা তুমি বেমাৰী হ'বাই তাৰ কাৰণে মোক জগৰীয়া কৰি লাভ নাই গতিকে আত্মাৰ কোনোদিন বিনাশ নহয় আত্মাৰ কোনোদিন মৰণ নাই মৰণ আছে কেৱল শৰীৰটোৰহে সেইকাৰণে শৰীৰটোকে মই বুলি ভাবি সুখ মহ পৰিষ কৰি কোনো লাভ নাই কাৰণ আত্মা সদায় অমৰ আত্মাহে কৃষ্ণ মই মানে আত্মা আত্মা হ'ল ইষ তত্ব আত্মা য'ত অৱস্থান কৰি থাকে সেই গৃহটোৰ নাম হ'ল শৰীৰ তালব্য স মানে দেহ ঋ মানে ইষ তত্ত্ব ৰ মানে ৰমন কৰি থকা এটি শৰীৰ শৰীৰ তাৰ অৰ্থটো হ'ল সেইটো এতিয়া আমি নাজানো কাৰণেই বোলে নমস্কাৰ মোৰ নাম শ্ৰী শ্ৰী মানে কি তালব্য স যুগ ৰ যুগ দীৰ্ঘই সমান শ্ৰী তিনিটা বৰ্ণ আছে তালব্য স মানে দেহটো ৰ ম মানে ৰমন কৰি থকা দীৰ্ঘই মানে ইষ তত্ব কৃষ্ণ কৃষ্ণতত্বই ইয়াত আহি যেতিয়াই সোমাই দিব সোমাই দিয়াৰ লগে লগে যেতিয়া ক্ৰিয়া আৰম্ভ কৰি দিব তেতিয়াই চিৰি হৈ যায় যেতিয়া কৃষ্ণ দত্তটো ওলাই গুচি যায় তেতিয়া চাৰ্টিফিকেটখনত চন্দ্ৰবিন্দুটো লিখি দিব লাগে নহ'লে চন্দ্ৰবিন্দু নিলিখোঁ নহয় দেউতাৰ নামটোৰ আগত নামটো চৈতন্য কিন্তু দেউতা দেউতা মৰিল মৰিল বুলি যে আমি কৈ থাকোঁ দেউতা নাই মৰা তাৰমানে এগৰাকী মাতৃয়ে কৈছে শুনটো আজিৰ পৰা দেউতা বুলি ক'বলৈ আৰু দেউতা এখন সংসাৰত নাই গতিকে তোমাৰ দেউতাই আমাক এৰি এই সংসাৰৰ পৰা গুচি গ'ল তেতিয়া সাত বছৰীয়া পাঁচ বছৰীয়া শিশুটোৱে মাকক কৈছে মা তুমি মোক মিছাকে কৈছা বোলে নাই কোৱা শুন দেউতাই এৰি গুচি গ'ল তুমি যে সাৱটি ধৰি কান্দি আছা এইটো নকন বোলে এয়াই তোমাৰ দেউতা তেতিয়াহ'লে তুমি মোক মিছাকে কৈছা দেউতা আমাৰ সন্মুখতে শুই আছে তুমি দেউতাই আমাক এৰিল বুলি কৈ আছা অথচ তুমি দেউতাক ধৰিয়া আছা মাতৃ বিমূৰত তেতিয়া মাতৃয়ে পুত্ৰক কৈছে বোলে শুন দেউতা অনন্ত ধ ধামলে গতি কৰিলে এইটো তোমাৰ দেউতা নহয় এইয়া তোমাৰ দেউতাৰ মৃত শৰীৰটোহে তাৰমানে দেউতা হৰি নহয় দেউতা হ'ল আত্মা আত্মাৰ লগতহে আপোনাৰ মোৰ মিলন হৈছে যদি আত্মাৰ লগতে মিলন হৈছে দেউতাৰ শৰীৰটো বুলি বুজি পাইছোঁ তেতিয়াহ'লে ছমাহত ছমহীয়া বছৰ ঘৰত বছৰেকীয়াৰ কাৰণে কৰোঁ এতিয়া শৰীৰটোৰ কাৰণে কৰোঁ নে আত্মাৰ কাৰণে কৰোঁ কিছুমান এনে মহামূৰ্ঘ লোক আছে যিসকলে শাস্ত্ৰ পঢ়ে এই বাপেকোৱাৰ ধৰণে শাস্ত্ৰৰ তত্ত্বটো বুজিবলৈ চেষ্টা নকৰে কি কৰে কৰৈ কৰি থাকে কুল ধৰ্ম পূৰ্বপুৰুষ আচাৰ পূৰ্বপুৰুষৰ পৰা চলি অহা নীতি নিয়ম নিয়ম তাকেই ধৰ্ম বুলি আশ্ৰয় কৰি জীৱনটো আগবঢ়াই নিয়ে সেইসকলকে শাস্ত্ৰই মন্দমতি বুলি গালি পাৰিছিল আৰু সেইকাৰণে যাই মোক নপায়া অধম অধুগতি সেই অধমসকলে মোৰ কৃপা লাভ নকৰি অধুগতিৰ দিশেৰে জীৱনটো আগবঢ়াই নিব লগা হয় নচাৰৈ কৰ্মীক সোকে দুখে ৰাতি দিনে যিসকলে কৰ্মমাৰ্গক আশ্ৰয় কৰে তেওঁলোকক দিনে ৰাতিয়ে সুখ আৰু দুখে লগ নেৰে জ্ঞানতো নাহিকৈ গতি ভকতিবিহীনে জ্ঞান মাৰ্গতো তেওঁৰ গতি লাভ নহয় যদি তেওঁ ভক্তিক আশ্ৰয় কৰিব নোৱাৰে চেতনাসীন জ্ঞান অনৰ্থক আপুনি যিমানেই ডাক্তৰ ইঞ্জিনিয়াৰ নহওক কিয় এম এ পাছ কৰা ব্যক্তি নহওক কিয় যেতিয়া দুই পেকমান গলাথকৰণ কৰি দিব তেতিয়া জানিবা আৰু হিতাহিত জ্ঞানটো হেৰাই যায় তে হিতাহিত জ্ঞান হেৰাই যোৱা সময়খিনিত তুমি বি এ এম এ যিয়ে পাছ নকৰা তুমি ডাক্তৰ ইঞ্জিনিয়াৰ যিয়ে নহওক সেইখিনি চেতনাহীন জ্ঞান বুলি কৈছে সেই চেতনাহীন জ্ঞানৰ পৰা সংসাৰৰ কাৰো লাভ নহয় তেনেকৈ দুই পেক গলাতকৰণ নকৰাকৈও যদি শুদ্ধটো শুদ্ধ বুলি জানি ভুলটোকে সদায় আশ্ৰয় কৰি থকা তেনেকুৱা ব্যক্তিৰ জ্ঞানৰ পৰাও কোনো লাভ নহয় তেনেকুৱা ব্যক্তিৰ কৰ্মৰ পৰাও সমাজৰ একো উপকাৰ নহয় যেনে এটা উদাহৰণ চাব পাৰে যে বিদ্যালয় পাঠ্যপুথিত আমাক শিকাইছিল কলপাতত লিখি আনিবলৈ কৈছিল শিক্ষাগুৰুসকলে যে দুষাৰী দুষাৰী বাক্য অহিংসাই পৰম ধৰ্ম কিমান বাৰ যে লিখিলোঁ সেইষাৰী বাক্য সত্যৰ সদায় জয় কিমান বাৰ যে লিখিলোঁ আখৰ পোন কৰিবলৈ ভাল কৰিবলৈ গোট গোট হ'বলৈ নহ'লে জেঙত বগলীয়ে সগা আখৰ হ'ব শিক্ষাগুৰুসকলে আমাক এনেকৈ কৈছিল এতিয়া সেই দুষাৰী বাক্য লিখি লিখি এতিয়া ষাঠি বছৰ সত্তৰ বছৰ পালোহি এতিয়া আকৌ অহিংসাই পৰম ধৰ্মটো কি কৰিলোঁ পঢ়িবলৈ ল'লোঁ কেনেকৈ গোটেইখিনি হাত ভৰি ভাঙি একেবাৰে কুঙা কৰি পেলালোঁ বাক্যশাৰী আছিলে অহিংসাই এটা শব্দ পৰম দুটা শব্দ ধৰ্ম তিনিটা শব্দ এতিয়া আমি কি কৰিলোঁ পাঁচটামান শব্দ কৰি পেলালোঁ অটো আঁতৰাই আনিলো অ তাৰপিছত কি বুলি কলো হিংসা ই আমাৰ পৰম ধৰ্ম বাক্যটো পঢ়োতে অৰ্থই বেলেগ কৰি পেলালো কি বুলি কৈ দিলো অহিংসাই পৰম ধৰ্ম অৰ্থাৎ হিংসা নকৰাটোহে আচল ধৰ্ম তাকে আমি পঢ়িলো কেনেকৈ অ ভাওনাত বচন গোৱা দেখিছে ন অ হিংসা ই আমাৰ পৰম ধৰ্ম সেইকাৰণে গোটেই কটা মৰা হৈ আছে এতিয়া বাক্যৰ অৰ্থ আছিল ক'ৰবাত বাক্যৰ গাঁথনি আছিল বেলেগ ধৰণে আৰু আপুনি আমি সমস্ত জনাই বেছি জ্ঞানী হৈ গোটেইখন খেলি মেলি কৰি পেলাম তাৰপাছত সত্যৰ সদায় জয় কৰ মন্ত্ৰ ঋগবেদৰ মন্ত্ৰ কেনেকৈ আছে সত্যম এব জয়তে না নিত্যম অন্য কথা সত্যৰ সদায় জয় অসত্যৰ সদায় পৰাজয় পৰাজয় তে ঋগবেদৰ মন্ত্ৰভাগ আমাক বিদ্যালয়ৰ পাঠ্যপুথিতে শিকাইছে প্ৰাৰম্ভিক পৰ্যায়তে সত্যৰ সদায় যয় প্ৰাৰ্থনাও কৰিলোঁ ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়া শয্যা মাজে আচৰ ঘুমতি যায় তুমি সেই চৈতন্য সনাতন ৰাম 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 আমি অচেতন নিউক নাথ জগাই যে ব্ৰহ্মাকে ধৰি তেত্ৰিছ কোটি দেৱ দেৱতা ভগৱন্তৰ মায়া নামৰ বিচনাখনত শুই আছে প্ৰাৰ্থনাভাগ বিদ্যালয় বাৰাণ্ডাত আশ্ৰয় কৰোঁতে কৰোঁতে এদিন ডাঙৰ হ'লোঁ চৰকাৰৰ পৰা চাকৰি এটা নাপালোঁ দোকান এখন খুলি ল'লোঁ দোকানখন কি গাড়ী গেৰেজ ৰাতিপুৱা দোকানখনৰ তলাটো খুলি ঝাৰুটো মাৰি পানী এটোপা ছটিয়াই ধূপডাল য'ত জ্বলাই দিলোঁ সেই ফটোখনৰ নাম কি এতিয়া বিশ্বকৰ্মা ফটো কাৰণ গাড়ী গেৰেজ যে সেইকাৰণে বিশ্বকৰ্মা ফটোখনৰ আগত ধূপডাল জ্বলাই দিলোঁ এতিয়া প্ৰাৰ্থনা ভাগ কিন্তু বিদ্যালয়ত পঢ়োঁতে সদায় গাইছিলোঁ ব্ৰহ্মা আদি কৰি জীৱ জন্তু ব্ৰহ্মাকে ধৰি তেত্ৰিছ কোটি দেৱ দেৱতা কৃষ্ণৰ মায়া নামৰ বিচনাখনত আছে আৰু বি এ এম এ পাছ কৰি চাৰ্টিফিকেটখন লৈ চাকৰিটো নাপাই দোকানখন খুলিলোঁ কাৰণে অসত্যকে সত্য বুলি ধূপডাল তাৰ আগতে সদায় জ্বলাই থাকিলোঁ তেনেকুৱা জ্ঞানৰ পৰা সমাজৰ কি লাভ হ'ব সেই কথাটোকে বৰ্তমান কৈ আছে পদবন্ধে সেইখিনি তত্বকে বুজাবলৈ গৈ আছে বাস্তৱসন্মত সেইখনেই সঁচা ছবি আমি তাকেই আশ্ৰয় কৰোঁ গতিকে উদ্ধ ভকতজনৰ যেন সুখৰ বিপৰীত স্বপ্নটো নেদেউকৈ জ্ঞানী কৰ্মী কদাচিত জ্ঞান মাৰ্গ কৰ্ম মাৰ্গৰ জীৱবিলাকে এজন ভকতৰ যি সুখ সেই সুখটো বাস্তৱতো দেখা নাপায় নাপায়েই সপোনতো দেখা নাপায় তাৰপাছত প্ৰকাশ কৰিলে যে মোৰ যিসকল একান্ত ভকত তেওঁলোকক যদি মই উপজাচিও দিওঁ ইন্দ্ৰ ব্ৰহ্মা পদ তেওঁলোকে কিন্তু সমস্তখিনিত ত্যাগ কৰে ইচ্ছা নকৰে সেইকাৰণে মুকুটি পৰম পদ তাকো এৰি দেই মই বিনে ভকত প্ৰিয় আন নাই ভকত সেইকাৰণে মোৰ অতীব প্ৰিয় কাৰণ ভকতক মই দিলেও ভকতে গ্ৰহণ নকৰে ভকতে কি বিচাৰে মুক্তিটো নিষ্পৃ সজিটো সেহি ভকত কনমো ৰসময়ী মাগো শোভকতি সমস্তমস্তকম নিজ ভকত ৰৈশ্য ভয সেন দেৱ যদৌপতি ৰাম ভযহেন দেৱযদ পতি উধ মোৰ একান্ত ভকতে সেইটো বিচাৰে কোনটো কোনটো ৰসৰে পৰিপূৰ্ণ মোৰ নাম ভকতি বিচাৰে ৰসময় মাগুহু ভকতি নিবিচাৰে কোনটো মই উপজাচি যে দিওঁ দিওঁ শালুক্য সাজ্য সাৰুপ্য সামীপ্য এইবিলাক গ্ৰহণ কৰিবলৈ বৰ টান পায় মোৰ ভকতে এতিয়া তাৰ প্ৰমাণ কি গুৰুত দিম দেৱত দিম ভকতত দিম নামত দিম কোনে আশ্ৰয় কৰিছিলে আজি যিটো পৰীক্ষাৰ ফলাফল ওলাল আজি যি দুজন ছাত্ৰ আৰু ছাত্ৰীয়ে আপোনাৰ গাঁওখনৰ সন্মান অটুট ৰাখিলে সেই দুইজন ছাত্ৰজন আৰু ছাত্ৰীগৰাকীৰ পিতৃ মাতৃয়ে হয়তো আমি হয় বুলি নাই কোৱা হয়তো এনেকৈ পৰীক্ষা দিবলৈ ওলোৱা পিত সন্তানৰ পিতৃ মাতৃসকলে পৰীক্ষাৰ দুদিনমানৰ আগত নামঘৰত গৈ চাকি এগছ জ্বলাই থৈ আহে আহে নাই বাৰু প্ৰায় আহেনে প্ৰায় আহে নিৰান্নব্বৈ শতাংশমান বাপাই এইটো কৰোঁ আমি এতিয়া কথা হ'ল গুৰুত দিম দেৱত দিম ভকতত দিম নামত দিম ভগৱন্তই দেখিলে মোৰ ভক্তই মোৰ ওচৰৰ পৰা কৃপা বিচাৰিছে গতিকে ভগৱন্তই তথা বুলি কৃপা কৰিলে আৰু সেইকাৰণে সন্তান দুটিয়ে ভাল ফলাফল দেখুৱালে এতিয়া ৰজা পৰীক্ষিতে যেতিয়া অভিশাপত অভিশাপিত হৈছিল তেতিয়া কাৰ চৰণ দৰ্শন পাইছিল দেৱৰো দুৰ্লভ দেৱতাইও যাক দৰ্শন নাপায় তেনেকুৱা এজন মহান ঋষি শোকগুৰুৰ চৰণ দৰ্শন পাইছিল গৃহতে থাকিয়ে দেখিলোঁ তজু চৰণ মই গৃহত থাকিয়ে তোমাৰ চৰণ দৰ্শন পালোঁ ইয়াৰ কাৰণে আন হেতু নাই কৃষ্ণৰেখে কৃপা কিনো ভৃত স্বামী যে ইয়াৰ কাৰণ বেলেগ একো নাই ইয়াৰ কাৰণটো হ'ল মই দাস মই দাসৰ প্ৰতি স্বামী কৃষ্ণদেৱে তথা বুলি কৃপা কৰিলে সেইকাৰণে মই তোমাক ঘৰত থাকিয়ে দৰ্শন পাই গ'লোঁ সেইকাৰণে ধন্যবাদটো পৰীক্ষিতে ঈশ্বৰক দিলে শোকগুৰুক দৰ্শন পোৱাৰ কাৰণে ধন্যবাদটো ঈশ্বৰক দিলে আৰু আমাৰ যিকেইগৰাকী পিতৃ মাতৃয়ে সন্তানটোৰ পৰীক্ষা ভাল হওক বুলি পৰীক্ষাৰ দুদিনৰ আগত গোৱাপান অৰিহণা ধূপ ধূনা চাকি জ্বলাইছিল নামঘৰত আজি ৰিজাল্ট দিলে নাই দিলে এতিয়া আজি ধন্যবাদটো কাক দিব বিচাৰে সেই বাপেক কোৱাটোৱে হ'ব আজি ধন্যবাদ বোলে গুৰুদেৱ নামভকত গুলি মাৰ আমলীয়া হাঁহটো মোচৰি মাৰ আজি ৰাতিকৈ সেইটোৱে হ'ব মানে খানা হ'ব সেইটোৱে হ'ল আমাৰ অজ্ঞানতা আজি ধন্যবাদটো ঈশ্বৰক দিব লাগিছিলে নিদিলে নহয় ঈশ্বৰক পাঁচটামান ব্ৰইলাৰ এনেই নে মৰিব সেইকেইটা কি দোষ আছিলে বাৰু তিনিটামান হাঁহ মৰিব এনেই এনে কি দোষ সেইকেইটাৰ এইবিলাক হ'ল আমি কৰি থকা অজ্ঞানতাৰ চিনবিলাক আৰু ভগৱন্তই সেইটোকে কৈছে যে মোৰ ভকতজনক মই যাচি দিলেই নলয় যিবিলাকে মই মই কৃপা কৰাৰ পাছতো প্ৰাণী হিংসাৰ মাজেৰেহে জীৱন অতিবাহিত কৰে সেইসকলে এজন ভকতৰ সুখটো এক ইঞ্চিও বুজিবলৈ সক্ষম নহয় উধৱ মই ভকতক ভাল পোৱা মূল কাৰণটো হ'ল সেইটোৱে গতিকে উধৱ তুমি শুনা ব্ৰহ্মা লক্ষ্মী প্ৰিয়ায়ম সুন্দৰ মূৰ দেখাই কায়া মোৰ আটাইতকৈ প্ৰথম প্ৰথম মৰমৰ জন হ'ল ব্ৰহ্মা দ্বিতীয় যে ভাল পাওঁ মই শিৱক তৃতীয়তে ভাল পাওঁ মোৰ ককাইদেউ বলৰামক চতুৰ্থতে ভাল পাওঁ মোৰ প্ৰিয় পত্নী লক্ষ্মীক পাঁচ নম্বৰতে ভাল পাওঁ তাৰমানে তাতোতকৈও মোৰ প্ৰিয় হ'ল মোৰ শৰীৰটো আৰু তাতোতকৈও মই ভাল পাওঁ অধিকসবাতো তুমি প্ৰাণপ্ৰিঅতম নাহি আন বান্ধ উবটো তাতোতকৈ তুমি মোৰ অতীব আপোন কিয় তুমি মোৰ একান্ত ভকত ভকতে সেজানা মোৰ পৰম বান্ধৱ ভকত জনৰময়ী সু হৃদয় উদ্ধকতে নিশ্চিন্তে কিছু আন ময়ো ভকতত পৰে নজানোহো আন ভকত সমান সখী মোৰ কোনো আছে ময়ো মহাভকত ৰূপাছে পাছে মহ দৰে আছে ব্ৰহ্মাণ্ড যতেক ভকতৰ ধূলা পৰি পবিত্ৰ প্ৰত্যেক এতিয়া আমাৰ গুৰুজনাক যে বিশ্ব দৰবাৰলৈ লৈ যোৱাৰ কিছুমান চিন্তা কৰি থকা হয় আমি কিন্তু এইটোৰ অকণমান বিপৰীত কিয় বিপৰীত ভগৱন্ত পুৰুষে উদ্ধৱক ক'লে মই সমস্ততে আছো সমস্ত মূতে আছে যদি এইটোৱে সত্য সত্য তেতিয়াহ'লে কৃষ্ণই যিহেতু শংকৰ শংকৰে যিহেতু কৃষ্ণ তেতিয়াহ'লে গুৰুজনাক বিশ্ব দৰবাৰলৈ নিব নিয়াৰো কোনো প্ৰয়োজন নাই কাৰণ গুৰুজনা নিজেই বিশ্ব তেওঁ পালন কৰিবলৈ কোৱা কৰ্মখিনি আমি পালন কৰি থাকিলেই হৈ গ'ল তাতেই সমস্ত তত্ত্বটো নিহিত হৈ আছে আৰু বৰ্তমান পদে আমাক এনেকৈ সিদ্ধান্ত দিলে যে এজন ভকতৰ ধূলা পৰি জীৱবিলাক পবিত্ৰ হ'বৰ বাবে যিহেতু জীৱবিলাক মোৰ হৃদয়তে আছে সেইকাৰণে মই কৃষ্ণতত্তই ভকতৰ পাছে পাছে সদায় ঘূৰি ফুৰি তেতিয়াহ'লে কেনেকুৱা গুণেৰে আমি নিজক সজাব পাৰিলে আশ্ৰয় কৰাব পাৰিলে ভগৱন্তক নিবিচৰাকৈ ভগৱন্ত আপোনাৰ মোৰ পাছে পাছে ঘূৰি ফুৰিব সেই দৰ্শনটো আশ্ৰয় কৰিবলৈ আমাক গুৰুজন বস্তুৱে সিদ্ধান্ত দিছে কৃষ্ণ